যেতিয়া কাৰোবাৰ প্ৰতি ভাল পোৱা বেছি দিয়া হয় তেতিয়া সেই ভাল পোৱা সুখতকৈ দুখহে বেছি পোৱা যায় তেওঁহে বেছি কষ্ট দিয়ে যি সকলো সময়ত কৈছে তুমি কষ্ট পালে যেন মোৰ পৃথিৱী অন্ধকাৰ হৈ যায় যদি কাৰোবাক কষ্ট দিয়ে তেন্তে সেই কষ্ট নিজেও ভোগ কৰিব লাগে সেইটো চাগে আজি হোক বা অন কোনোবা দিন হোক কাৰোবাক বিশ্বাস কৰাৰ আগত ভাবি লোৱা উচিত তেওঁ বিশ্বাসৰ যোগ্য কি নহয় ভাল পোৱা মানে এজনে আনজনক আকৰ্ষণ কৰা নহয় ভাল পোৱা মানে এজনে আনজনক সন্মান কৰা কোনো কাৰো কাৰণে মৃত্যু নহয় মৃত্যু হয় কেৱল মাত্ৰ কিছুমানৰ কাৰণে ভাল পোৱাৰ সপোনবোৰ ভাল পোৱা এনে এটা সম্পৰ্ক যিটো গঢ়িবলৈ দুজন মানুহৰ প্ৰয়োজন হয় কিন্তু ভাঙিবলৈ এজনী যথেষ্ট মানুহৰ অতীত পৰিৱৰ্তন কৰিব নোৱাৰি ভৱিষ্যত কিন্তু ঠিকে সজাই ল'ব পৰা যায় ভাল পোৱাই যি দিয়ে তাতকৈ বেছি কাঢ়ি লয় সকলো সম্পৰ্কৰ শেষ কথাটোৱে হ'ল ভালে থকা চেহেৰাক চাই পছন্দ কৰা মানে হ'ল ভাল লগা আৰু হৃদয়ক চাই পছন্দ কৰা মানে হ'ল ভাল পোৱা জীয়াই থাকে দুজনৰ বিশ্বাসৰ মাজত মোক এৰি গুচি নাযাবা এনেকুৱা কথা কোৱা মানুহবোৰে ঠিক এদিন এৰি গুচি যায় যিমানেই ডাঙৰ হৈ আহি আছো সিমানেই আনন্দবোৰ আঁতৰি যাই আছে পৃথিৱীত কঠিন বুলি যদি কিবা আছে তেন্তে সেইটো হ'ল মানুহক চিনা চকুত পানী আনি দিয়াৰ কাৰণে মানুহ পাইছো কিন্তু চকুৰ পানী মুচি দিয়াৰ কাৰণে এজনো নাপালো প্ৰতিজন মানুহে বিচাৰে ভাঙি যোৱা সম্পৰ্কটো পাহৰি থাকিবলৈ কিন্তু হাজাৰো চেষ্টা কৰাৰ পিছত সেইটো সম্ভৱপৰ নহয় নিজৰ কষ্ট নিজৰ মনতে ৰাখা সকলো সন্মুখত হোৱাৰ প্ৰয়োজন নাই কষ্টৰ ভাষা সকলোৱে বুজি নাপায় আৰু এনে কিছুমান আছে তোমাক উপহাৰ হিচাপে তোমাৰ কষ্ট আৰু দুগুণ বৃদ্ধি কৰি দিয়ে যে কাৰোবাক নিজতকৈ বেছি ভাল পোৱা নিদিবা কাৰণ ইয়াৰ পৰিণামত কষ্টহে পাবা নোৱাৰিবা নিজে সহ্য কৰিবলৈ নোৱাৰিবা মৰি যাবলৈ পৃথিৱীৰ সকলোতকৈ কমল বস্তুটোৱে হ'ল মানুহৰ মন ইয়াক ভাঙিবলৈ দা কুঠাৰ বা হাতুৰিৰ প্ৰয়োজন নহয় প্ৰয়োজন হয় কেৱল মাত্ৰ মানুহৰ মুখৰ কেইটামান বেয়া কথা